নমস্কাৰ আজি আমি ফটোৰ ডাইমেনশন আৰু সাইজৰ বিষয়ে আলোচনা কৰিম যদি আমি অনলাইন ফৰ্ম ফিলআপ বা জব এপ্লাই কৰো তেন্তে তাত ফটো আৰু সিগনেচাৰ আপলোড কৰিব লগা হয় এই আপলোড কৰিব লগা ফটো বা সিগনেচাৰৰ সাইজ আৰু ডাইমেনশন তাত দিয়া হৈ থাকে আৰু তাত দিয়া সাইজ আমাৰ স্ক্যান কৰা ফটো বা সিগনেচাৰৰ সাইজতকৈ বহুত সৰু হোৱা দেখা যায় এনে ক্ষেত্ৰত ফটো আৰু সিগনেচাৰৰ ডাইমেনশন আৰু সাইজ কমাব লগিয়া হয় হে আজি আমি শিকিম এটা সহজ কৌশল যাৰ জৰিয়তে ফটো আৰু সিগনেচাৰৰ ডাইমেনশন আৰু সাইজ ৰিসাইজ কৰি সৰু কৰিব পৰা যাব ফটো ৰিসাইজ কৰিবৰ বাবে মই ব্যৱহাৰ কৰিম এডব ফটোশ্বপ আৰু হে মই এডব ফটোশ্বপ ওপেন কৰি লৈছো এতিয়া মই ইয়াতে মোৰ ফটো আৰু সিগনেচাৰ স্ক্যান কৰি থোৱা আছে এই দুখনৰ সাইজটো আমি চাই লম তো ওপেন কৰিছো ইয়াৰ সাইজ চাবৰ কাৰণে মই কাৰ্সাৰটো যদি ওপৰত ধৰো ইয়াত দেখা গৈছে যে ডাইমেনশন দেখাইছে 1215 * 1599 আৰু সাইজ দেখুৱাইছে 1 MB একেধৰণে আমি সিগনেচাৰৰ সাইজটো চাই লওঁ কাৰ্সাৰটো ওপৰত থৈছো ইয়াত দেখুৱাইছে ডাইমেনশন 3000 * 1255 আৰু সাইজ দেখুৱাইছে 306 KB এটা যদি মই ফটো আৰু সিগনেচাৰৰ সাইজ এই উদাহৰণটোৰ মতে কৰিব বিচাৰো ইয়াত দেখা গৈছে যে ফটোৰ ডাইমেনশন 200 * 230 পিক্সেল কৰিছে আৰু সাইজ আছে 20 KB to 50 KB একেধৰণে সিগনেচাৰৰ ডাইমেনশন দিছে 140 to 60 পিক্সেল আৰু সাইজ দিছে 10 KB to 20 KB এতিয়া আমি শিকিম কেনেদৰে এই ডাইমেনশন আৰু সাইজত মোৰ ফটো আৰু সিগনেচাৰ ৰিসাইজ কৰিব পৰা যাব ইয়াৰ বাবে ফটো আৰু সিগনেচাৰ ফটোশ্বপত ওপেন কৰি ল'ব লাগিব হে মই ফটোত ৰাইট ক্লিক কৰি ওপেন উইথ এডব ফটোশ্বপ বাছি লৈছো তো ফটো ওপেন হৈ গৈছে এতিয়া এই ফটোখন মই ৰিসাইজ কৰিবৰ বাবে মই বাছি ল'ব লাগিব ক্ৰপ টুল আৰু ইয়াত দিব লাগিব তাত থকা ডাইমেনশনটো ইয়াত ডাইমেনশন দিয়া আছিল 200 / 230 পিক্সেল তো মই লিখিছো ইয়াত 200 px পিক্সেলৰ বাবে px লিখিব লাগিব আৰু হাইটত লিখিব লাগিব 230 px এতিয়া কাখত আছে ৰিজলিউশন তো ৰিজলিউশন আমি স্ক্যান কৰোতে 300 মান হ'ব পাৰে তো মই অকন কমাই দিও ৰিজলিউশনটো 72 আমি কৰিব পাৰো এতিয়া আমি ইয়াক ক্ৰপ কৰিব লাগিব ক্ৰপ কৰিবৰ বাবে মই এই ফটোখনৰ ওপৰত ইয়াক ড্ৰেগ কৰিব লাগিব ক্ৰপ টুল ড্ৰেগ কৰাৰ লগে লগে ফটোখনত ক্ৰপ এৰিয়াটো দেখা গৈছে এতিয়া যদি মই ইয়াত ক্লিক কৰো ফটোখন ক্ৰপ হৈ যাব তো ফটোখন ক্ৰপ হৈ সৰু হৈ গৈছে ফটোখন এতিয়া সেভ কৰিব লাগিব তাৰ বাবে মই ফাইলত গৈছো আৰু বাছি লৈছো সেভ এজ মই আগৰ নামটোতে ফাইলটো সেভ কৰিব বিচাৰিছো হে নাম সলনি নকৰি মই সেভত ক্লিক কৰিছো আৰু ওকে কৰিছো এতিয়া ইয়াত কোৱালিটি লো মিডিয়াম হাই ম্যাক্সিমাম আছে তো মই ফটোৰ সাইজ কমাবৰ বাবে ইয়াত মই ম্যাক্সিমামৰ পৰা কোৱালিটিটো অলপ কমাই হাই বা মিডিয়াম কৰিব লাগিব তো মই মিডিয়াম কৰি দিছো আৰু ওকে কৰিছো এতিয়া মই ক্লোজ কৰি দিও এতিয়া যদি মই ফোল্ডাৰটোত গৈ ফটোখনৰ সাইজ চাও দেখা পাইছো যে ডাইমেনশন আহিছে 200 / 230 আৰু সাইজ আহিছে 20.8 KB তো আমি দেখা পাইছো যে ফটোখন ৰিসাইজ হৈ সৰু হৈ গৈছে মই ফটোখন স্ক্যান কৰি লৈছিলো আপোনালোকে কেমেৰাৰে উঠাই ল'ব পাৰিব আৰু সিগনেচাৰটো যদি আপোনাৰ স্ক্যানাৰ নাথাকে বগা কাগজত সিগনেচাৰ কৰি কেমেৰাৰে ফটো উঠাই ললেও হ'ব এতিয়া সিগনেচাৰটো ৰিসাইজ কৰো ইয়াৰ বাবে মই ইয়াত ৰাইট ক্লিক কৰিছো আৰু বাছি লৈছো ওপেন উইথ এডব ফটোশ্বপ ইয়াৰ বাবেও একেদৰে মই ক্ৰপ কৰিব লাগিব ক্ৰপ টুলত ক্লিক কৰিছো এতিয়া ডাইমেনশন দিব লাগিব 160 / 40 তো মই ইয়াত লিখিছো 160 px আৰু ইয়াত লিখিছো 40 px এতিয়া ৰিজলিউশন ইয়াত 72 এ থাকক এতিয়া ইয়াক ক্ৰপ কৰি দিও ইয়াৰ পিছত এই বুটামটোত ক্লিক কৰিব লাগিব তুমি দেখা পাইছো যে মোৰ সিগনেচাৰটো সৰু হৈ গৈছে এতিয়া আগৰ দৰে মই ইয়াক সেভ কৰিব লাগিব তো ফাইলত গৈছো আৰু সেভ এজ বাছি লৈছো সেভত ক্লিক কৰিছো ওকে কৰিছো এতিয়া ইয়াটো মই কোৱালিটি মিডিয়াম কৰি লৈছো ওকে এতিয়া মই ইয়াক ক্লোজ কৰি দিছো এতিয়া যদি মই ফোল্ডাৰত গৈ ফটোখন চাও দেখা পাইছো যে সাইজ 10.5 KB হৈ গৈছে আৰু ডাইমেনশন 160 / 40 আহিছে এনেদৰে আমি যিকোনো ফটো বা সিগনেচাৰ ৰিসাইজ কৰি আমি অনলাইন ফৰ্ম ফিলআপত আপলোড কৰিব পাৰিম তো আজিলে ইমানেই যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু এনে ধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব